আজি আপোনালোকৰ কাৰণে লৈ আহিছোঁ এটা বহুত সহজ কেকৰ ৰেচিপি, ব্লুবেৰী কেক ৰেচিপি। আহকচোন চাওঁ আমি কেনেকৈ বনালোঁ এই ৰেচিপিটো। আজিৰ ৰেচিপিটোৰ কাৰণে লাগিব 3/4 কাপ ময়দা, 3/4 কাপ ময়দা, 1/4 কাপ কৰ্ণফ্লৰ, 1/2 কাপ চেনি, মই গুড়ি কৰি লৈছোঁ চেনি, 2টা ডাঙৰ কণী, যদি এগলেছ কৰিব বিচাৰিছে তেনেহ'লে 1/2 কাপ দৈ দিব, বেকিং পাউডাৰ আৰু বেকিং চ'ডা আৰু তেল। প্ৰথমতে মই কণীকেইটা ভাঙি লওঁ। এতিয়া কণীকেইটা মই অলপ বিট কৰি ল'ম। ইয়াত অকণমান নিমখ দি দিছোঁ, তাৰপিছত আকৌ মই অলপ বিট কৰি ল'ম। ফেন ওলোৱালৈকে বিট কৰি ল'ব, এয়া ফেন ওলাই গৈছে। তাতে মই এই 1/2 কাপ চেনি দি আকৌ বিট কৰি ল'ম। 1/2 কাপ চেনি দিলোঁ, এতিয়া মই ইয়াতে অলপ ভেনিলা এচেন্স দি দিম। 1/4 টিস্পুনমান দিব আৰু আপোনালোকে 1/4 কাপ মানে 4 টেবল স্পুন তেল দিব। 1, 2, 3, 4 টেবল স্পুন তেল। তাৰপিছত এতিয়া মই আকৌ এইখিনি বিট কৰি ল'ম ভালকৈ। ৱেট ইনগ্ৰিডিয়েণ্টছখিনি বিট কৰি ল'লোঁ, এতিয়া ড্ৰাই ইনগ্ৰিডিয়েণ্টছ, 3/4 কাপ ময়দা, তাৰপিছত 1/4 কাপ কৰ্ণফ্লৰ, 1/4 কাপ বেকিং চ'ডা আৰু 1/2 টিস্পুন বেকিং পাউডাৰ, এয়া বেকিং পাউডাৰ 1/2 টিস্পুন। এতিয়া গোটেইখিনি চালি ল'ম, সদায় বেকিং কৰোঁতে চালি ল'ব লাগে। চালি ল'লোঁ, এতিয়া এনেকুৱা এখনে আপোনালোকে ধুনীয়াকৈ মিক্স কৰি ল'ব। কাট এণ্ড ফ'ল্ড মেথডত এনেকৈ লাহে লাহে মিক্স কৰি ল'ব। এইটো মই এটা 1/2 কেজি কেক বনাইছোঁ। মই অলৰেডি অ'ভেনটো প্ৰিহিট হ'ব দিছোঁ 180 ডিগ্ৰীত 10 মিনিটৰ কাৰণে, আৰু বেক কৰিবলৈ ষ্টীলৰ এনেকুৱা টিফিন বাতি এটা গ্ৰীজ কৰি লৈছোঁ তেল সানি, এইটোত মই বেক কৰিম। মোৰ এইখিনি মিক্স কৰি হৈ গ'ল, এতিয়া মই বেক কৰিবলৈ এই টিফিনৰ বাতিটোত ভৰাই দি পেলাই বেক কৰিম। টিফিনৰ বাতিটোত ভৰাই দিলোঁ, অলপ টেপ কৰি লৈছোঁ। এতিয়া মই যিহেতু এইটো কেক আইচিং কৰাম, চ' সেইকাৰণে মই ফুলি যাতে নাহে কেকটো, লেভেল হয়, সেইকাৰণে মই এনেকুৱা এখন টিফিনৰ বাতিটো চাৰিওফালে বান্ধি দিম। এনেকুৱা যিকোনো এখন টাৱেল টিফিনৰ বাতিটো চাৰিওফালে বান্ধি দিম। এখন মই তিয়াই পানীটো চেপি লৈছোঁ, এয়া চাৰিওফালে বান্ধি দিছোঁ, আৰু এতিয়া মই অ'ভেনত বেক কৰিম এৰাউণ্ড 40 মিনিটছৰ কাৰণে। চাওক মোৰ বেক হৈ গ'ল কেক, একদম ফ্লেট হৈছে। মই যে তিতা কাপোৰখন ছাইডত বান্ধি দিছিলোঁ, সেইকাৰণে পূৰা ধুনীয়া ফ্লেট হৈছে। এতিয়া মই 3টা শ্লাইচ কৰিম। ষ্ট্ৰেইডেড নাইফ লৈছোঁ, এয়া এনেকুৱা ষ্ট্ৰেইডেড নাইফ লৈ পেলাই মই 3টা শ্লাইচ কৰি ল'ম ইকুৱেল পৰ্চনত। শ্লাইচ হৈ গ'ল, এতিয়া মই ক্ৰীম সানো।
এখনত অকণমান ক্ৰীম লগাই লৈছোঁ যাতে পেচল খাই নাযায়। এতিয়া মই বেগটো দিছোঁ, তাৰপিছত চুগাৰ চিৰাপে এনেকৈ অকণমান চ'ক কৰি দিম। যেনেকৈ মই আগৰ কেকবোৰত দেখাইছোঁ সেনেকুৱাই। এবাৰ হুইপিং ক্ৰীম কেনেকৈ হুইপ কৰিব লাগে সেইটো দেখুওৱা নাই, আগৰ কেকৰ ৰেচিপিত আছে, আপোনালোকে চাই ল'ব পাৰিব। ধুনীয়াকৈ এইটো চুগাৰ চিৰাপ চেনি পানীৰ দি চ'ক কৰি ল'লে বেছি ছফ্ট হয় কেকটো। এতিয়া ইয়াতে হুইপিং ক্ৰীম দি দিম। এতিয়া মই ব্লেক কাৰেণ্ট কেক বনাম, সেইকাৰণে ব্লেক কাৰেণ্টৰ অকণমান ক্ৰাছ দি দিওঁ। তাৰপিছত স্প্ৰেড কৰি দিম, তাৰপিছত নেক্সট লেয়াৰটো আকৌ দিম। এইটো ব্লেক কাৰেণ্টটো এনেকৈ স্প্ৰেড কৰি দিছোঁ, তাৰপিছত আকৌ মই নেক্সট লেয়াৰটো দিম। এতিয়া ইয়াৰ ওপৰত নেক্সট লেয়াৰটো দি দিছোঁ, এয়া আকৌ মই চুগাৰ চিৰাপ দিম। ইয়াত ছেইম প্ৰচেছটো ৰিপিট কৰিব লাগিব। ধুনীয়াকৈ চুগাৰ চিৰাপ দি পেলাই চ'ক কৰি ল'ব, তেতিয়া বেছিকৈ ছফ্ট হয়। আকৌ সেই একেই প্ৰচেছ, ইয়াৰ ওপৰত ক্ৰীম দিম, ক্ৰীমৰ ওপৰত মই ক্ৰাছটো দি দিম। এতিয়া ওপৰত টপ লেয়াৰটো দি দিম। এয়া ওপৰত মই এতিয়া টপ লেয়াৰটো দি ইয়াত আকৌ অলপমান চুগাৰ চিৰাপ দিম, তাৰপিছত ক্ৰাম কোট কৰি ল'ম। মই এতিয়া এডজাষ্টবোৰ চাৰ্ভ কৰি দিম। প্ৰতিবাৰে গৰম পানীত এইটো তিয়াব নাইফখন, আৰু এক্সট্ৰা ক্ৰীমখিনি ছাইডত কৰি দিব। এতিয়া মই কমখনেৰে ছাইডত এনেকৈ এটা ডিজাইন দি দিম। এতিয়া মই এইটো ফ্ৰিজত ছেট হ'বৰ কাৰণে দিম 10 মিনিটমানৰ কাৰণে। এইটো 15 মিনিট ফ্ৰিজত থকাৰ পিছত মই উলিয়াই আনিলোঁ। এতিয়া মই ইয়াতে নিউট্ৰেল জেল দিম। নিউট্ৰেল জেল, এয়া নিউট্ৰেল জেল মই এচামুচ বাতি এটাত উলিয়াই ল'ম। এইটো এনেকুৱা ষ্টিকি হয়, এনেকৈ অকণমান দি পেলাই ইয়াত অকণ পানী দি দিব। পানী দি আকৌ একদম ভালকৈ মিক্স কৰি ল'ব। মিক্স হৈ গ'ল। এতিয়া মই এইখিনি ইয়াৰ ওপৰত বাকি দিম। তাৰপিছত ধুনীয়াকৈ স্প্ৰেড কৰি দিছোঁ, অকণমান ডেকৰেট কৰি দিছোঁ এয়া। আমাৰ ব্লুবেৰী কেক ৰেডি। যদি আজি ৰেচিপিটো চাই ভাল পালে তেনেহ'লে বনাই চাব, লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু তলত থকা বেল আইকনটো বজাই দিব। বাই বাই।